পৰাশ গোস্বামী মোৰ ইউটিউব চেনেল হজাই পৰাশবিলাক সকলোকে স্বাগতম জনাইছোঁ। আজি বহুত দিনৰ মূৰত এটা আনবক্সিং ভিডিঅ' কৰিবলৈ গৈ আছোঁ। চ' ভিডিঅ'টো আপোনালোকে চাব। চ' ভিডিঅ'টো কৰিব বিচাৰিছোঁ, আনবক্সিং কৰিব বিচাৰিছোঁ ৰিয়েলমি 9A ৰ ওপৰত। চ' আনবক্সিংটো ষ্টাৰ্ট কৰোঁ। চ' মোক সহযোগী জিন্টুৱে মোবাইলটো দিওঁ, এইটো মোবাইল এইটো ৰিয়েলমি 9A। চ' ইয়াৰ বিষয়ে মই আপোনালোকক গোটেইখিনি ক'বলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো আপোনাক শেষলৈ চাই থাকিব। 6.53 ইঞ্চিয়াৰ আপোনাৰ ডিছপ্লে হয়, 13 মেগাপিক্সেল বেক কেমেৰা, 5 মেগাপিক্সেল ফ্ৰণ্ট চেল্ফি কেমেৰা ইউনো। তাৰপিছত আপোনাৰ ডুৱেল চিম, 2 গিগাহাৰ্টজ অক্টা ক'ৰ প্ৰচেছৰ আছে ইয়াৰ। তাৰপিছত 2 GB ৰেম আৰু 32 GB ষ্ট'ৰেজ হয় ইয়াৰ। আৰু ইয়াত ইয়াৰ 10 ৱাটৰ ফাষ্ট চাৰ্জাৰ দিয়া হৈছে। এইটো আপোনাৰ এডাপ্টাৰ হয় আৰু এডাল কেবুলডাল। আৰু আপোনালোকে জানেই ইয়াত কোনো ধৰণৰ এয়াৰ কেবুল মানে হেডফোন নিদিয়ে। চ' হেডফোনডাল নিজে কিনি ল'ব লাগে। ত' মোবাইলটো যদি আপোনালোকে জেনেৰেলি সৰু সুৰা কামৰ কাৰণে ইউজ কৰিব বিচাৰে বা আমাৰ দেউতাহঁতৰ মাহঁতৰ জেনেৰেশ্যনক দিব বিচাৰে, চ' এই মোবাইলটো আপোনালোকে ইউজ কৰিব পাৰে। বন্ধুসকল, এইখিনিতে মোবাইলটো এটা চিনেমেটিক শ্বট চাই লওক। আৰু লগতে মোৰ বন্ধু জিন্তু কুমাৰ বৰাৰ এটা ইউটিউব চেনেল আছে, জিন্তু ব্লগছ বুলি। এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনত তেখেতৰ চেনেলৰ লিংকটো থাকিব, লগতে কমেণ্টত তেখেতৰ চেনেলটো প্ৰিণ্ট কৰি দিয়া থাকিব লিংকটো। চ' আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু তেখেতকো ছাপোৰ্ট কৰিব। ধন্যবাদ। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো প্লিজ লাইক কৰিব, যদি নতুনকৈ চাই আছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু ভিডিঅ'টো আপোনাৰ মোবাইল কি কয় মোবাইলটোৰ প্ৰাইচটো কোৱা নহ'ল, এই মোবাইলটো আপোনাৰ 7000 পৰিছে। ত' অনলাইন ল'ব গ'লে অলপ কম পৰে আৰু। থেংক ইউ। Hold me close till I get up. Time is barely on our side.